Hello students. So আজি আমি exercise 1.3 to কৰিম. So 1.3 কৰা আগতে মই তোমাক কেইটামান বস্তু মনত পেলাই দিব বিচাৰো. So আমি ক্লাস 9 ত পঢ়িছিলো যে rational number কি হয়? What is the definition of a rational number? মনত আছে নে? A number that can be expressed in the form of p by q, fractional form or express কৰিব পাৰি where p and q are integers. p আৰু q যিকোনো integer হ'ব পাৰে but q cannot be equal to 0. q to কেতিয়াও 0 হ'ব নোৱাৰে, ঠিক আছে। এতিয়া মই ইয়াত লগত আৰু এটা কন্ডিশন এড কৰি দিম। মই কৈছো যে and p and q are co-prime, ঠিক আছে। এটা নতুন বস্তু মই তোমালোকক কলো p আৰু q কি হয়, co-prime হয়। তুমি মোক খুদিবা এতিয়া co-prime কি হয়। চোৱা মই তোমাক দুটা নম্বৰ এক্সাম্পল দিছো। এটা মই দিলো 5, এটা মই দিলো 4, ঠিক আছে। এতিয়া তুমি মোক কোৱা 5 আৰু 4 ৰ মাজত কিবা কমন ফেক্টৰ আছে নেকি? এনেটো চাবলৈ গলে একোই নাই, খালি 1 আছে, হয় না? 1 তো সবৰে কমন ফেক্টৰ থাকে, তো তাহাঁতৰ অকল এটাই কমন ফেক্টৰ আছে, হেতু হৈ গল 1। তো কোপ্ৰাইম কি হয়? এনেকুৱা দুটা নম্বৰ যাৰ অকল 1 এ কমন ফেক্টৰ হয়, হেতু কি বুলি কয়? কোপ্ৰাইম। আৰু কেইটামান এক্সাম্পল দি দিও। 3 7 2 5 4 9 এইবোৰ সব কি হয়? কোপ্ৰাইম হয়, কাৰণ তাহাঁতৰ মাজত একো কমন ফেক্টৰ নাই, বেলেগ অকল কি আছে? 1 আছে তাহাঁতৰ মাজত কমন ফেক্টৰ। তো এনেকুৱা দুটা নম্বৰ যাৰ মাজত অকল 1 এ কমন ফেক্টৰ হয়, তাক কি বুলি কয়? কোপ্ৰাইম। আৰু ৰেশনাল নম্বৰ কাৰণে p আৰু q কি হ'ব লাগিব? কোপ্ৰাইম হ'ব লাগিব, ঠিক আছে। কাৰণ কেলে যদি কোপ্ৰাইম নহয় আমিতো সিম্পলেস্ট ফৰ্মত কনভার্ট কৰি পিনি তাক কোপ্ৰাইমে বনাই দিম। আমিতো ক্যান্সেলেশন কৰি পিনি তাক ক্যান্সেল কৰি পিনি আমিতো তাক কোপ্ৰাইমে বনাই দিম ন। সো হেতু কাৰণে p আৰু q কোপ্ৰাইম, p আৰু q কোপ্ৰাইম হ'ব লাগিব। যদি এইকেইটা কন্ডিশন স্যাটিসফাই নহয় তেতিয়া কি হয়? ইৰেশনাল হয়। যদি এইকেইটা কন্ডিশন স্যাটিসফাই নহয় তেতিয়া ইৰেশনাল হৈ যাব, ঠিক আছে। এতিয়া আমি এক্সাৰসাইজটো স্টাৰ্ট কৰো। এটো তোমালোকে যাৰ যাৰ দৰকাৰ আছে তো লিখি লব পাৰা, পজ কৰি বা স্ক্ৰিনশট মাৰি লব পাৰা। 0.3, ঠিক আছে। তে নাম্বার 1 ফার্স্ট কোশ্চেন আমি স্টার্ট কৰো। prove that root over 5 is irrational. আমি তো জানো, আমি 9 তো পঢ়িছো যে root over 5 টো irrational হয়, কিন্তু তুমি মোক এটা proof কৰি দেখুৱা কৈছে root over 5 টো যে irrational হয়, proof কৰি দেখুৱা। তো proof কৰিবলৈ আমি কি কৰিম? আমি ইয়াৰ উল্টাটো কৰিম। আমি root 5 টো rational বুলি assume কৰি লম, মানে ধৰি লম, আমি ধৰি লম যে root 5 টো rational হয়, ঠিক আছে। so let us assume that root over 5 is rational. যদি root over 5 টো rational হয় তো p by q ফর্মত হ'ব, মানে আমি এটো দুটা ইন্টিজার যোনটো ফ্ৰেকশনাল ফর্মত আছে হেনেকে আমি লিখিব পাৰিম। সো root over 5 equal to a by q, ইয়াতে তুমি লিখি দিবা where a and q are co-prime, a আৰু q co-prime হয়, and q also a and b are co-prime, আৰু b টো তলৰ যোনটো b হয় is not equal to 0, b টো 0 নহয়, ঠিক আছে। এতিয়া মই কি কৰিম? এই দুটা সাইডৰ স্কয়াৰ কৰি দিম, হা। সো squaring both sides we get, so root over 5 or square কৰিলো আৰু a আৰু a by b ৰ হোল স্কয়াৰ কৰি দিলো। root over 5 or square কৰিলে square আৰু square root cancel হৈ গল, কি থাকিলে? 5। a square কৰিলে a square by b square, এটো পালো। তাৰ পৰা মই b টো ইপিনে পঠিয়াই দিম, এতিয়া কি হৈ গল? 5b square equal to a square। এতিয়া মই কি কৰিম? a5 টো ইয়াৰ পৰা ইয়ালৈ পঠিয়াই দিম। যদি 5 টো a ৰ তলত আছে, ওকে, যদি 5 টো a ৰ তলত আছে মানে a টো 5 এৰি ডিভিজিবল হয়। ধৰ মই এইটো যিকোনো ভ্যালু লৈ ললো, ঠিক আছে। তো যদি 5 টো a ৰ তলত আছে মানে কি হয়? a টো 5 এৰি ডিভিজিবল হয়, হয় না? সো therefore a square is divisible by 5
যদি a স্কয়ার দি ডিভিজিবল হয় তার মানে a ও d টো ডিভিজিবল হবে না so a is also divisible by 5 ঠিক আছে I hope ইয়ালকে বুজি পালা তাৰ পিছত আমি আৰু কৰিম যদি a স্কয়াৰ দি ডিভিজিবল হয় তাৰ মানে 5 দিও ডিভিজিবল হ'ব ঠিক আছে তো এতিয়া নেক্সট তো আমি কৰিম তো তোমালোকে এটো ৰাপ কৰি লোৱা তাৰপা আমি নেক্সট পাৰ্টত যাম আমি a to 5 দি ডিভিজিবল পালো সো আমি a to 5m বুলি লৈ লম where m is any integer ঠিক আছে m যিকোনো ইন্টিজাৰ হয় তাৰপৰা আমাৰ আগত কি আছিল √5 = a by b আছিল হয়নে এটো লৈছিলো এতিয়া a টো যদি 5m বুলি ললো এতিয়া a এর জায়গাত কি আহি যাব 5m আহি যাব তাৰপৰা যদি আমি both side square কৰি দিলো 5 square আৰু এপিনে 5m by b whole square square আৰু square root কাট খাই গল তো কি থাকিলে তোমাৰ √5 আৰু square কাট খালে 5 থাকিলে আৰু এপিনে 25m square by b square তাৰপৰা b টো এপিনে ইনটু কৰি দিলো ইপিনে পঠিয়াই দিলো তো 5b square হৈ গল equal to 25m square তাৰ পিছত আমি যদি 5 টো ইপিনে পঠিয়াই দিও কি হ'ব 25m square by 5 5 5 যে 25 হৈ গল সো আমি কি পালো 5m square equal to b square এতিয়া যদি আমি m ৰ লগত থাকি যোৱা 5 টো ইপিনে পঠিয়াই দিও কি হ'ব b square divided by 5 এতিয়া নেক্সট তুমি চোৱা b square যদি 5 এ দি ডিভিজিবল হৈ গৈছে হয় না তো তুমি কি লিখিবা therefore b is divisible by 5 okay এতিয়া ইয়াত আমি লিখি দিছো যদি a দিও 5 টো ডিভিজিবল হয় b দিও 5 টো ডিভিজিবল হয় a is divisible by 5 আৰু b is also divisible by 5 যদি both a আৰু b টো 5 এ ডিভিজিবল হয় তাৰ মানে কি হ'ল যে তাহাঁতৰ 5 টো কি হয় কমন ফ্যাক্টৰ হয় আৰু কমন ফ্যাক্টৰ যদি 5 হয় হেতুটো কোপ্ৰাইম কেতিয়াও হ'ব নোৱাৰে কোপ্ৰাইম হ'বলে কমন ফ্যাক্টৰ কি লাগিব 1 লাগিব হয় না সো a টো মানে আমি যোনটো এজিউম কৰিছিলো হেতু কন্ট্ৰাডিক্ট কৰিছে হেতু এগেইনষ্টত গৈছে তো আমি যে এজিউম কৰিছিলো এটো ভুল হয় তাৰ মানে √5 টো কি হয় ইৰেশনাল হয় তো আমি এটুকে লিখিম since a and b have common factor 5 therefore this contradicts the fact that a and b are co-prime therefore √5 is irrational so eto proved হৈ গল so তোমালোকে বুজি পাইছা না আমি কি কইলো আমি প্ৰথমতে √5 টো ৰেশনাল হিচাপে লৈ ললো তাৰ পিছত আমি যেতিয়া কৰি গলো আমি গম পালো যে এটো ৰেশনাল হোৱা নাই তা হেতু কাৰণে এটো আমাৰ কন্ট্ৰাডিক্ট কৰাৰ কাৰণে আমি যোনটো এজিউম কৰিছিলো এটো ভুল হোৱাৰ বাবে এটো কি হৈ গল ইৰেশনাল হৈ গল তাৰ মানে আমি ভুলটো এজিউম কৰি পিনি দেখালো যে কেলে ভুল হল আৰু হেতু কাৰণে এটো ইৰেশনাল হৈ গল I hope বুজি পালা next question যাও so next question চোৱা prove that 3 plus 2 √5 is irrational তাৰ আগতে আমি √5 টো ইৰেশনাল প্ৰুফ কৰিলো √3 আৰু √2 একে হ'ব দে একে প্ৰসেস সেম প্ৰসেস তোমালোকে √2 আৰু √3 টো ট্ৰাই কৰি চাবা আৰু যদি কৰিব নোৱাৰা বা কিবা ডাউট থাকিলে মোক কমেন্টছত কবা মই কৈ দিম দেই সো নেক্সট আমি নম্বৰ 2 যাও সো এটো আমাক প্ৰুফ কৰিবলৈ কৈছে যে এটো ইৰেশনাল না আমি সেম প্ৰসেস আমি এটো প্ৰথমতে ৰেশনাল বুলি লম দেই let us assume that 3 plus 2 √5 is rational যদি rational বুলি লও এটা কি হ'ব 3 plus 2 √5 equals to a by b where a and b are integers and b is not equal to 0 এতিয়া আমি কি কৰিম 3 টো ইপিনে পঠিয়াই দিম 3 টো যদি ইপিনে পঠিয়াই দিও তেতিয়া কি হৈ যাব -3 হৈ যাব তাৰ পিছত ইয়াতে একো নাই মানে 1 আছে ফ্ৰ্যাকশন থাকিলে
এনেকৈ আমি এলচিএম ল'ব লাগে b হৈ গ'ল a 1 b যাবি so 3b তাৰ পৰা এই 2 টো যদি আমি ইপিনে পঠিয়াই দিও a - 3b divided by 2 এই 2 টো ইয়াৰ লগত নেক্সট স্টেপত মাল্টিপ্লাই হৈ যাব সো আমি কি পাম √5 equal to a minus 3b divided by 2b এটো পালো এতিয়া সোয়া তুমি আমি √5 to a minus 3b by 2b পালো ওকে বাট যদি এটো আমি ফ্ৰেকশনাল ফৰ্মত পাইছো এই বস্তুটো যদি আমি ফ্ৰেকশনাল ফৰ্মত পাইছো মানে এটো কি হয় ৰেশনাল হয় কিন্তু আমি জানো যে এটা ফ্যাক্ট হয় ফ্যাক্ট মানে কি একদম রিয়েল আমি এটো ট্ৰুথ হয় যে √5 টো হরে ইৰেশনাল থাকে ইয়াৰ কথা আমি না জানো কিন্তু √5 টো আমি জানো যে শিওর ইৰেশনাল হয় তো আমি যে এটো ৰেশনাল পাই গলো হেতুটো কেতিয়াও হবই নোৱাৰে পাই জানো হেতুটো কেতিয়াও হবই নোৱাৰে তো আমি যোনটো এজিউম কৰি আছিলো যে এটো ৰেশনাল হয় এটো আমাৰ এজাম্পশনটো ৰং হয় তো হেতু কাৰণে আমি ক'ব পাৰো যে এটো কি হয় ইৰেশনাল হয় তো আমি কি লিখিম since a and b are integers therefore √5 and a minus 3b by 2b are rational but this contradicts the fact that √5 is irrational. Therefore, our assumption is wrong and 3 plus 2 √5 is irrational. So I hope তোমালোকে সবে বুজি পালা আমি কি কইলো প্ৰথমতে ৰেশনাল বুলি এজিউম কইলো যেতিয়া আমি কৰি গলো আমি √5 টো ৰেশনাল বুলি পালো কিন্তু √5 টো হৰাই ইৰেশনাল হয় হেতু কাৰণে আমি যোনটো কৰি আছিলো আমি যোনটো এজিউম কৰি আছিলো হেতু ৰং হয় আৰু হেতু কাৰণে এই গুটে যোনটো নম্বৰটো আছিল আমাৰ ওচৰত 3 + 2 √5 এটো কি হয় ইৰেশনাল হয় I hope বুজি পালা okay so 3 number 1 prove that the following are irrational তো প্ৰথমতে কি দিছে 1/√2 তো আমি কি কৰিম আকৌ আগৰ নিচিনাকে ধৰি লম যে এটো কি হয় ৰেশনাল হয় let us assume that 1/√2 is rational যদি ৰেশনাল বুলি ধৰো তেতিয়া এটো ফ্ৰেকশনাল ফৰ্মত আমি লিখি লম 1/√2 equals to a by b where a and b are co-prime and b is not equal to 0 তাৰপৰা আমি এটা কি কৰিম এটো ৰেসিপ্ৰকেল কৰি দিম ৰেসিপ্ৰকেল কৰিলে আমি কি পাই গলো √2 এটা আমি ৰেসিপ্ৰকেল কেলে কৰিলো গম পালা না কাৰণ √2 টো অলৰেডি ইৰেশনাল নম্বৰ হয় আৰু এটো যদি b by a ফৰ্মত হয় আমিটো জানো যে এটো কেতিয়াও ৰেশনাল হবই নোৱাৰে কাৰণ √2 টো হলা ইৰেশনাল হয় তো এটো কাৰণে আমাৰ এজাম্পশনটো যোনটো আছিল হেতু কি আছিল ভুল আছিল আৰু হেতু কাৰণে 1/√2 টো কি হয় ৰেশনাল হয় সো since a and b are integers and √5 is rational therefore it contradicts the fact that √2 is irrational so our assumption is wrong therefore 1/√2 is irrational I hope তোমালোকে এটো বুজি পালা ইয়াত জেনাৰেলি মই কি কৰে মই কৈ দিছো যোনবোৰ আমাৰ √2 √3 √5
হে নাম্বাৰবোৰ তো আমি জানোৱে ইৰেশনাল হয় বুলি হেবোৰক আমি ৰেশনাল সামহাও আমি ৰেশনাল ফৰ্মত আনিম আৰু তাৰ পৰা আমি কন্ট্ৰাডিক্ট কৰি পিনি এটো ইৰেশনাল বুলি কৈ দিম হেতুৱে সিম্পল থিং ওকে আই হোপ বুজি পালা নেক্সট কোৱেশ্চনত যাও সো আমাৰ নেক্সট কোৱেশ্চন আহিলে 7√5 আকৌ সেম প্ৰসেস let us assume that 7√5 is rational যদি rational বুলি assume কৰিলো তে rational ফৰ্মত লিখিব লাগিব 7√5 equals to a by b where a and b are co-prime and b is not equal to 0 ইয়ালৈকে ঠিক আছে বুজি পালা এতিয়া আমি এই 7 টো ইপিনে পঠিয়াই দিম 7 টো যদি ইপিনে পঠিয়াই দিম divided by 7 হৈ গল 7 টো ইয়াৰ লগত মাল্টিপ্লাই হৈ যাব তো √5 equal to a by 7b হল তাৰ পৰা এতিয়া √5 টো আমি ফ্ৰেকশনাল ফৰ্মত পালোই নহয় মানে কি ৰেশনাল ফৰ্মত পালো তাৰ মানে এটোটো কেতিয়াও হবই নোৱাৰে কাৰণ √5 টো কি হয় ইৰেশনাল হয় তো এটো কন্ট্ৰাডিক্ট কৰিছে তাৰ মানে √7 টো কি হয় ইৰেশনাল হয় ওকে সো since a and b are integers therefore √5 and a by 7b are rational but it contradicts the fact that √5 is irrational therefore our assumption is wrong and 7√5 is irrational I hope সবে বুজি পালা এটো এটা স্ক্ৰিনশ্বট মাৰি লোৱা বা পজ কৰি লিখি লবা সো আমি নেক্সট কোৱেশ্চনত যাও সো 3 number 3 আমাক এই নেক্সট 6 plus √2 টো ইৰেশনাল প্ৰুফ কৰিব লাগে ঠিক আছে ওকে সো আগৰ নিচিনাই let us assume that 6 plus √2 is rational therefore 6 plus √2 equal to a by b where a and b are co-prime and b is not equal to 0 okay ইয়ালকে বুজি পালা তাৰ পৰা আমি এই 6 টো আমাক দৰকাৰ না আমি ইপিনে পঠিয়াই দিও -6 হৈ গল তাৰ পৰা একো নাই মানে 1 আছে এটো এলসিএম ললে কি হৈ যাব b1 জ b a আই হোপ তোমালোকে এলসিএম লব জানা কাৰণ ক্লাস 10 ত পালা এতিয়া যদি এলসিএম না জানা তো প্ৰবলেম হ'ব হয় না তো 1 into b1b so 6b হৈ গল ঠিক আছে সো আকো আমি কি পালো এটো ৰেশনাল ফৰ্মত পালো ফ্ৰেকশনাল ফৰ্মত পালো কিন্তু আমি জানো যে √2 টো হৰাই কি হয় ইৰেশনাল হয় মানে আমাৰ এজাম্পশনটো ভুল আছিল তাৰ মানে 6 plus √2 টো কি হয় ইৰেশনাল হয় সো ইয়াতে লিখিবা since a and b are integers therefore √2 and a minus 6b by b are rational but this contradicts the fact that √2 is irrational therefore our assumption is wrong and 6 plus √2 is irrational I hope সবাই বুজি পালা okay so exercise to হৈ গল কিবা যদি ডাউট থাকে মোক কমেন্টছত সুধিবা okay thank you